ইতিমধ্যে বঙাইগাঁও আৰু সিডলি উপনির্বাচনৰ প্ৰাৰ্থিত্ব ঘোষণা হৈছে আৰু বঙাইগাঁওত অগপৰ তৰফৰ পৰা দীপ্তিময় চৌধুৰী আৰু সিডলিত নিৰ্মল কুমাৰ ব্ৰহ্মক ইউ পি পি এলৰ তৰফৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে আৰু বঙাইগাঁওতো কোকৰাঝাৰৰ সাংসদ জয়ন্ত বসুমতাৰী লাগি আছে আৰু নিজে তেওঁ এটা সময়ত সিডলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিলে পৰৱৰ্তী সময়ত লোকসভালৈ তেওঁ নিৰ্বাচিত হোৱাৰ পিছত উপনির্বাচন হল গতিকে তেওঁ সিডলিতো লাগি আছে মই দুটা সমষ্টিৰ কিছু কথা বতৰা তেওঁৰ পৰা জানিব চেষ্টা কৰিম এইবাৰ কি দেখিছে আপোনাৰ মিত্ৰজোঁটৰ দুটা দলে বঙাইগাঁও আৰু সিডলিত কেনেধৰণৰ প্ৰতিদ্বন্দ্বিতা হ'ব বা কিমান দূৰ আশাবাদী আপুনি চাওক মই যদি এতিয়া বঙাইগাঁওত আছোঁ যিহেতু বঙাইগাঁও সমষ্টিৰ কথাটোকে মই ক'বলৈ লৈছোঁ কিয়নো এই বঙাইগাঁও সমষ্টিখন আমাৰ বৰ্তমানৰ বৰপেটাৰ সাংসদ সন্মানীয় পনিভূষণ চৌধুৰী ডাঙৰীয়াই যোৱা আটটা বিধানসভা নিৰ্বাচন তেখেতে সুকলমে জিকি গৈছে আৰু এই সময়ত তেখেতে বৰপেটা সমষ্টিৰ সাংসদ হৈ আছে এতিয়া তেখেতৰ সেই খালী ঠাইটো পূৰণ কৰিবৰ কাৰণে উপনিৰ্বাচন হ'বলগীয়া আছে সেই উপনিৰ্বাচনত তেখেতৰ সহধৰ্মিনী দীপ্তিময়ী চৌধুৰীক ইয়াত প্ৰাৰ্থিত্ব দিয়া হৈছে মাজতে দুই এটা মানে কথা আমি শুনিবলৈ পাইছিলোঁ কিন্তু যোৱা প্ৰায় চল্লিছটা বছৰৰ যিখিনি পনিভূষণ চৌধুৰী ডাঙৰীয়াই ৰাজ্যৰ মাজত যিখিনি সম্পৰ্ক গঢ় দিলে আৰু তেখেতে ৰাজ্যৰ মাজত সুসম্পৰ্ক ৰাখিছে কাৰণেই আটটা বিধানসভা নিৰ্বাচন তেখেতে জিকি গৈছিল চল্লিছটা প্ৰায় চল্লিছটা বছৰ তেখেতে ইয়ালৈ এম এল এ হৈছিল আৰু তেখেতে ইয়াৰ মাজতে দুবাৰ মন্ত্ৰীত্বও লাভ কৰিছিলে সেইকাৰণে পাব্লিকৰ যিখিনি যি সম্পৰ্ক জনসাধাৰণ লগত তেখেতৰ যিখিনি সু সম্পৰ্ক এই সম্পৰ্ক এই প্ৰাৰ্থিত্ব কেন্দ্ৰিক লৈ বা তেখেতৰ সহধৰ্মিনী হিচাপে তাত যে কিবা আঘাত হানিব বা ভোটাৰ ৰাইজে বেলেগ এটা ভাবিব সেইটো কেতিয়াও হ'ব নোৱাৰে ইয়াত দীপ্তিময়ী চৌধুৰী ডাঙৰীয়ানী নিশ্চয়কৈ জিকিব তাৰ বাবে মই আগতীয়াকৈ তেখেতক তাইক শুভেচ্ছা মই জ্ঞাপন কৰিছোঁ আৰু আমাৰ সিডলি সমষ্টিৰ কথাটো কোৱা যায় তেতিয়াহ'লে তাত আমাৰ নিৰ্মল কুমাৰ ব্ৰহ্ম আমাৰ চিৰাং জিলা ইউ পি পি এলৰ সভাপতি তেখেতক আমি প্ৰাৰ্থিত্ব দিছোঁ আৰু তেখেতে জিকাটো যে একদম খাটাং কিয়নো আমাৰ মিত্ৰজোঁট হিচাপে আমি তাত মজবুতিৰে আমি কাম কৰি আছোঁ নিৰ্বাচন বুলিয়েই নহয় লোকসভা নিৰ্বাচন শেষ হোৱাৰ পিছতেই আমি আমাৰ তিনিটা দলে তাত মানে শক্তিশালী ৰূপত আমি পৰিগণিত হৈছোঁ আৰু এনেকৈ কাম কৰি আছোঁ বিৰোধী পক্ষ ক'বলৈ গ'লে তাত বি পি এফৰ আছে কিন্তু বি পি এফৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক লৈ এই মুহূৰ্তলৈকে তেওঁলোকৰ এই সংঘাতটো চলি আছে সেইকাৰণে এইবাৰ তেওঁলোকে কিবা এটা টক্কৰ দিব পাৰিব সেইটো আমি দেখা নাই সেইকাৰণে যোৱা 21 চনৰ বিধানসভা নিৰ্বাচনত মই 31,000 ভোটৰ ব্যৱধানত জিকিছিলোঁ এইবাৰ তাতোকৈ ডাবল এটা মানে ভোট আমি আদায় কৰিব পাৰিম সেইটো আমাৰ দৃঢ় বিশ্বাস আপুনি চন্দন ব্ৰহ্মক এটা সময়ত বৃহৎ ব্যৱধান পৰাভূত কৰিছে এইবাৰ তেওঁ দলত আছে যদিও পুনৰ তেওঁ মনোনয়ন পত্ৰ সংগ্ৰহ কৰিছে বা তেওঁ কিবা অসন্তুষ্ট হৈ আছে নেকি ইয়াৰ দ্বাৰা কিবা প্ৰভাৱান্বিত হ'ব পাৰে চাওক তেখেতে মনোনয়ন পত্ৰ নিজে আনিব দিছে বুলি আমি তেনেকৈ কোনো আমাৰ তেনেকৈ ৰিপৰ্ট নাই কিন্তু তেখেতৰ সমৰ্থক কিছুমানে মনোনয়ন পত্ৰ তেওঁলোকে ওলাই লৈছে বুলি আমি গম পাওঁ কিন্তু তেখেত এজন ৰাজনীতি নতুন নহয় কাৰণ তিনিবাৰ তেখেতে নিৰ্বাচনত সাধাৰণ নিৰ্বাচনত জয়ী হৈ অসমৰ মন্ত্ৰীত্বও তেখেতে লাভ কৰিলে বিজ্ঞ এজন ৰাজনীতিবিদ হয় তেখেতে আজি আমাৰ দলত আহি আমাৰ দলত তেখেতক ভাল এটা পজিশ্যন আমিও ৰাখিছোঁ শিৱসেনাৰ সেইটো দিলে তেনেক্ষেত্ৰত তেখেতে ভাতৃত্বক লৈ কিবা এটা অকলশৰীয়া কিবা চিন্তা কৰিছে সেইটো আমি দেখা নাই আৰু তেনেকুৱা হ'ব নালাগে কাৰণ তেখেতক আগৰ পাৰ্টিৰ যি দলৰ আছিলে তাৰ পৰা আনি আমি একদম তেখেতক যিখিনি সন্মান যিখিনি আদৰ সমাদৰ কৰিব লাগে এইখিনি আমি যথেষ্ট কৰিব পাৰিছোঁ বুলি মই ক'ব খোজোঁ আৰু এইখিনি তেখেতে নিশ্চয়কৈ তাৰ সন্তুষ্ট তাৰ বাবে তেখেতে নিজাববীয়াকৈ আকৌ দলে প্ৰাৰ্থিত্ব দিয়াৰ পিছত প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পিছত আকৌ কিবা এটা চিন্তা কৰিব সেইটো মানে দেখা নাই আৰু তেনেকৈয়ে নকৰে তেখেতে সেইটো আমি ভাবি লৈছোঁ বঙাইগাঁৱত সমষ্টি পুনৰনিৰ্ধাৰণ পূৰ্বৰ সমষ্টি মতে হ'ব যিহেতু আপোনাৰ বি টি আৰৰ এটা বৃহৎ অংশ কটাৰ থাকিব গতিকে সেইখিনিও নিৰ্ণায়ক হ'ব গতিকে সেইখিনিৰ ভূমিকা কেনেধৰণৰ হ'ব হয়
বঙাইগাঁও 32 নং বঙাইগাঁও বিধানসভা সমষ্টিৰ 50টা বুথ 37,000 ভোট তাত নিশ্চয়কৈ আছে। আৰু সেই 37,000 ভোট মানে 50টা বুথত আমি কেনেকৈ এজিপিলৈ অসম গণ পৰিষদৰ আমাৰ বঙাইগাঁৱৰ প্ৰাৰ্থী তেখেত মানে সন্মানীয় দীপ্তিময়ী চৌধুৰী ডাঙৰীয়ানালি কেনেকৈ আমি কনভাৰ্ট কৰিব লাগে সেইখিনি আমি কাম কৰি আছোঁ। কিয়নো আমাৰ তাত আমাৰ দল ভেটিটো আমাৰ মজবুত হৈ আছে, ইয়াৰ লগতে আমাৰ বিজেপি আছে, সেইখিনি মানে এ জি পিৰ ইমানখিনি নাই, তথাপিতো আমাৰ ইউ পি পি এল আৰু বিজেপিৰ ফালৰ পৰা যিখিনি আমি মজবুতিৰে কাম কৰি আছোঁ 37,000ৰ মেক্সিমাম ভোটটো আমি যাতে এইফালে কনভাৰ্ট কৰিব পাৰোঁ সেইটোৰ কাৰণে আমি কাম কৰি আছোঁ। এইখিনি আৰু হোৱাটো নিশ্চিত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।